এইটো আপোনাৰ দেখিছে এইটো পাৰ্কিং হ'ব গাড়ী পাৰ্কিং ইয়াতে হ'ব এইটো আপোনাৰ সিঁড়ি হয় Hello friends, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ YouTube চেনেল স্মাৰ্ট সাৰ্ভিস फ्रेंड्स আজি আপোনালোক 3 BHK ফ্ল্যাট এটা দেখাব গৈ আছো আৰু যেটো সেল কৰা হ'ব আৰু যেটো ফ্ল্যাটত মই আছো এটো আপুনি দেখিছে মোৰ বেক সাইডে মস্ত ডাঙৰ হল ৰুম হয় এটো फ्रेंड्स 3 BHK ফ্ল্যাট আৰু এটো আছে फ्रेंड्स আপোনাৰ হাতিগাঁও এৰিয়াত নিয়াৰ বাই লিটল ফ্লাৱাৰ স্কুল আৰু ইয়াৰ প্ৰাইসটো ৰাখিছে फ्रेंड्स 75 লাখ নেগোশিয়েবল তিনিটা বেডৰুম আছে মস্ত ডাঙৰ এটা হল ৰুম আছে লগতে ডাইনিং ৰুম তিনিটা টয়লেট আছে আৰু এটো ফাৰ্স্ট ফ্লোৰত আছে আৰু এটো ৰেসিডেন্সিয়েল ফ্ল্যাট হয় খুব ধুনিয়া আৰু ৰেডি টু মুভ হৈ আছে নিউ ফ্ল্যাট হয় খুব ধুনিয়া আৰু এই ফ্ল্যাটটো কিনিবলৈ আজি আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে ডেসক্ৰিপচনত মোৰ কন্টাক্ট নম্বৰ আছে মোক ৰিং কৰিব পাৰে বা WhatsApp কৰিব পাৰে সো বলক আজিৰ এই কমপ্লিট ভিডিওটো আৰম্ভ কৰো লেটস গো फ्रेंड्स ভিডিওটো ইখিনি আছিল আশা কৰো আপুনি চালে আৰু আপোনালোকৰ বিশেষ কিবা প্ৰশ্ন থাকিলে মোক কমেন্ট বক্সত জনাব পাৰে মই 99% কমেন্টৰ ৰিপ্লাই কৰি থাকো আৰু দেখিছে এটো খুব ধুনিয়া এটা ফ্ল্যাট হয় আৰু ৰেডি টু মুভ হৈ আছে গোটেইখিনি পাই যাব নিয়াৰ বাই আপোনাৰ মেডিকেল আছে জিম আছে প্ৰে কৰাৰ কাৰণে মছজিদ আছে আৰু এটো আপোনাৰ মুসলিম সোসাইটি হয় আৰু গতিকে ফ্ল্যাটটো অকল মুসলিম মানুহকে দিব গোটেইখিনি মুসলিম হয় সো কোনো পাৰ্টি যদি এই ফ্ল্যাটটো কিনিব বিচাৰে আজি আমাৰ লগত যোগাযোগ কৰিব পাৰে ডেসক্ৰিপচনত মোৰ কন্টাক্ট নম্বৰ আছে মোক ৰিং কৰিব পাৰে বা WhatsApp কৰিব পাৰে আৰু এই ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব যাক প্ৰয়োজন হয় আজিলৈকে আহো পুনৰ নতুন এটা ভিডিওৰ সৈতে অতি সোনকালে আপোনালোকৰ লগত দেখা হ'ব ঘৰতে থাকক সেফ থাকক আৰু মাস্ক পৰিধান কৰক
অ'কে বাই বাই।